মাধুৰীমা। নৈপৰীয়া গাঁওখনৰ গৰুবাটত সেইদিনা চিফুং গগনাই বৰ ধেমালি কৰিছিল। লুইতেদি উজাই ভটিয়াই একাকাৰ হৈছিল ঝুমুৰৰ এটিকলি দুটি পাত আৰু একাঠু বোকাত কঠীয়া ৰোৱা ৰোৱনীৰ শ্ৰম। কেঁকুৰিটোৰ মূৰত ৰূপকথাৰ দৰেই ভৰ বসন্তত চেনিমৰা বাগিচাৰ চাওঁতালি গাভৰুৰ বেথা একাকাৰ হৈ যায় মহগোৱালৰ বনগীতত। ঠিক তেনেকৈয়ে মাজনিশাৰ ৰেলৰ উকিত ভাহি আহে যৌৱনৰ মিঠা বিৰহ। এনেকৈয়ে নাহৰৰ সুবাসত চেনেহৰ হাত বহে। পোৱা নোপোৱাৰ হিচাপ নকৰাকৈয়ে যৌৱনে বাট বোলে, জীৱনে জীৱনৰ সোঁৱৰণ কৰে। হে স্বপ্ননীল, জীৱনৰ প্ৰহেলিকা খেদি সানি লোৱা কৃষ্ণচূড়াৰ ৰং হৃদয়ৰ গাতে গাতে। হে সুন্দৰ, আঁকি লোৱা দুচকুত হেঁপাহৰ কাজলেৰে খেয়ালি পথ মোৰ তৃষ্ণাৰ। শুনাচোন তন্ময়ী, সঁচাকৈয়ে জানা, মই তোমাৰ প্ৰেমত পৰিছোঁ। মহানগৰীৰ সেই খেয়ালি ডেকা কবিৰ দৰে কৈ দিবৰ মন যায়, এই গাভৰু এবাৰ ভাল পাই চাবা নেকি? কিন্তু পাণবজাৰত নহয় দেই। তোমাৰ বাবে মই উজাই গুচি যাব পাৰোঁ চিল্কাই দি বংগোপসাগৰ ধিয়াই। বৰাইল পাহাৰৰ মাইচেনাৰ চোতালত ওৰে নিশা ফটিকা খায়ো মাতাল নহওঁ মই। নিষিদ্ধ গলিটো তোৰ সোঁৱৰণে নিষ্কলুষিত কৰে মোৰ নিশা। সঁচাকৈয়ে কচোন ধৰিত্ৰী, চাইমদৰ লগত তই কি আহুদি খুৱাই মোক আছুতীয়া কৰিলি কেৱল তোৰ বাবে?